Hey guys, welcome to my channel. আজি মই বানানাৰ চিপছ বনাব বিচাৰিছো। ঘৰৰে গছত লগা কল হয়। কেনেকৈ বনাও আমি বানানা চিপছটো আহকচোন চাই যাওঁ। এইটো মোৰ প্ৰথম আছামিছত বনোৱা ভিডিঅ' হয়, গতিকে কিবা যদি কোৱাত ভুল ভ্ৰান্তি হয় ক্ষমা কৰি দিব বুলি আশা ৰাখিলোঁ। এইটো চব্জি খোৱা কল হয় দেই। কলবোৰ এয়া গুছুৱাই ল'লোঁ। তাৰে দুটা কল লৈছোঁ মই, দুটাকৈ এয়া সৰু সৰু পাতল কৰি কাটি লৈছোঁ যাতে ভাজোতে ভালদৰে সিজি যায়। এতিয়া বাতি এটাত পানী লগত নিমখ আৰু হালধি লৈ মিক্স কৰি ভালদৰে মিহলাই লৈছোঁ পানীটো। এই হালধি আৰু নিমখৰ মিশ্ৰণটো কেলে লৈছোঁ আপোনালোকে গম পাব ভিডিঅ'ৰ মাজত, গতিকে ভিডিঅ'টো চাই থাকক। এতিয়া ধাৰাৰ ৰিফাইন অইল লৈছোঁ। তেলৰ পৰিমাণটো অলপ বেছিকৈ দিব লাগিব কাৰণ ফ্ৰাই কৰা হ'ব ন, ডিপ ফ্ৰাই, সেইকাৰণে মানে। আমাৰ তেলো গৰম হ'ল। এতিয়া কাটি লোৱা স্লাইচবোৰ আমি এয়া তেলত দি দিলোঁ। যেতিয়ালৈকে ভালদৰে নিসিজে, ক্ৰাঞ্চি লুকছটো নাহে, তেতিয়ালৈকে ভালদৰে হেতাটো ঘূৰাই থাকিব লাগিব, নহ'লে তলত থকা কলৰ চিপছবোৰ পুৰি যাব। অলপ অলপ ক্ৰাঞ্চি লুকছটো আহিব ধৰিছে। এয়া কালাৰটো চেঞ্জ হৈছে আমাৰ কলৰ চিপছবোৰৰ। অলপ কুৰকুৰা ক্ৰাঞ্চি চাউণ্ডো আহিছে ইয়াৰ। মই কলৰ স্লাইচবোৰত নিমখ আৰু হালধি দিয়া নাছিলোঁ, গতিকে এতিয়া প্ৰথমতে মিলাই লোৱা এই মিশ্ৰণটো অলপ ভজা হোৱাৰ পাছত ওপৰত মানে এনেকৈ 1-2 চামুচ ওপৰত দি দিব লাগে। তেতিয়া নিমখটো ভালদৰে লাগিব আৰু কালাৰটোও অলপ ধুনীয়াকৈ উঠে। আপোনালোকে যদি বিচাৰে, যেতিয়া আমি কলটো সৰু সৰু স্লাইচ কৰি লৈছিলোঁ সেইটো সময়তে নিমখ আৰু হালধিটো মিক্স কৰি ল'ব পাৰে, কিন্তু মই ভাবোঁ যে হালধিটো ভাজিলে পুৰি যাব, সেইকাৰণে টেষ্টটো ভাল নাহিব বুলি মই এনেকৈ কৰিলোঁ। এতিয়া ৰৈ যোৱা চিপছবোৰ আকৌ আগৰ দৰে ভাজি ল'ম। দেখাত অলপ কিনা বানানা চিপছবোৰৰ লুকছ আহিছেনে? ফ্ৰাই কৰাটো হৈছেগৈ আৰু তেনেকৈ আগৰ দৰে ছেম প্ৰচেছত আকৌ এয়া মই মিশ্ৰণ কৰি লোৱা হালধি নিমখৰ পানীটো 1 বা 2 চামুচ কৰি দি আছোঁ। খাই বহুত ভাল লাগিছে। আপোনালোকেও এবাৰ ট্ৰাই কৰি চাবচোন। ট্ৰাই কৰিলে মোক প্লিজ কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব কেনেকৈ লাগিল। কম সময়তে একো নাথাকিলে ধুনীয়াকৈ কলৰ চিপছ বনাই ঘৰতে খাব পাৰি। আজি ৱেডাৰো বহুত ঠাণ্ডা, বৰষুণ দি আছে, গতিকে কি বনাওঁ কি নবনাওঁকৈ কল আছিল, কলটোকে আমি চিপছ বনাই চাহৰ লগত খাওঁ বুলি বনালোঁ আৰু। এয়া আমাৰ কলৰ চিপছবোৰ বনোৱা হৈ গ'ল। একদম ধুনীয়া ক্ৰাঞ্চি লুকছটো আহিছেনে? আপোনালোকেও এবাৰ ট্ৰাই কৰি চাব দেই। গাখীৰ চাহ থাকিলে আৰু ভাল লাগিল হয়। আমি লাল চাহ বনালোঁ। লাল চাহৰ লগতে কলৰ চিপছৰ জুতি লওঁ আৰু দেই।